অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে ভাল খবৰ। যদি আপুনি এজন ষ্টুডেণ্ট হয় তেনেহ'লে আপোনাৰ বাবে ভাল খবৰ। এছ বি আই নতুনকৈ এটা স্কলাৰশ্বিপ মুকলি কৰিছে আৰু এই স্কলাৰশ্বিপৰ জৰিয়তে আপুনি 15,000 টকা লাভ কৰিব। আৰু এই স্কলাৰশ্বিপৰ নাম হ'ল এছ বি আই আশা স্কলাৰশ্বিপ প্ৰগ্ৰাম 2022। আপুনি যদি ক্লাছ 6-12 পঢ়িছে তেনেহ'লে আপুনি এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিব। সব বন্ধুবান্ধৱীসকল, আজিৰ মূল ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই ল'ব। ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই এটা লিংক দিছোঁ, তাত ক্লিক কৰি আপুনি ডাইৰেক্ট টু পেজলৈ আহিব পাৰিব। অহাৰ পাছত আপোনাৰ সন্মুখত তেনেকুৱা ইণ্টাৰফেচ আহিব। আপুনি প্ৰথম ইয়াত আপুনি চাব পাৰিব, ইয়াত আছে এছ বি আই আশা স্কলাৰশ্বিপ প্ৰগ্ৰাম 2022। ইয়াৰ পাছত আপুনি তলপিনে আহিব, তলপিনে অহাৰ পাছত আপুনি চাব পাৰিব, ইয়াত আছে এছ বি আই আশা স্কলাৰশ্বিপ প্ৰগ্ৰাম 2022 আৰু লিখা আছে এলিজিবিলিটি, আৰু ইয়াত আছে বেনিফিটছ, আৰু লিখা আছে ডকুমেণ্টছ। আপোনাক কি কি এলিজিবিলিটি হ'ব লাগিব আৰু আপুনি বেনিফিটছ কি কি পাব আৰু কি কি ডকুমেণ্টছ আপোনাক আপলোড কৰিব লাগিব ইয়াত দিয়া আছে। মই আপোনাক প্ৰথম এলিজিবিলিটি আপোনাক কি ইয়াত মই আপোনালোকক জনাই দিম, ইয়াত আপুনি চাব পাৰিব। ইয়াত আছে ষ্টুডেণ্ট ষ্টাৰ্টিং ইন ক্লাছ 6-12 আর এলিজিবিলি। আপনি যদি ক্লাস সিক্সের পর টুয়েলকে পড়ি আছে তেনহলে আপনি এপ্লাই করব পারিব, বা আপনি ক্লাস সিক্সের পর টুয়েলকে পড়া স্টুডেন্ট যদি হয় তেনহলে আপনি এপ্লাই করব পারিব। ইয়ার পাছত আপনি সব পারিব, ইয়াত আছে অ্যাপ্লিকেন্টস মাস্ট হ্যাভ স্কোরড ইন মিনিমাম অফ 75% মার্কস। আপনার মিনিমাম 75% মার্কস হব লাগিব আপনার রিজাল্ট। ইয়ার পাছত আপনি সব পারিব, ইয়াত আছে অ্যানুয়াল ফ্যামিলি ইনকাম অফ দ্য অ্যাপ্লিকেন্ট মাস্ট নট বি মোর দেন, ইয়াত আপনি সব পারিব 3 লাখ দি আছে। 3 লাখের ভিতর আপনার বছরের ফ্যামিলি ইনকাম হব লাগিব, আপনার ফ্যামিলির আয় 3 লাখের ভিতর হব লাগিব। ইয়ার পাছত আপনি চাব পাৰিব, ইয়াত আছে অপেন ফর স্টুডেন্ট পেন ইন্ডিয়া। ইয়াৰ পাছত আপুনি তলপিনে আহিব, অহাৰ পাছত আপুনি চাব পাৰিব, ইয়াত আছে বেনিফিটছ, ইয়াত আপুনি চাব পাৰিব 15,000 টকা প্ৰতি বছৰত আপুনি পাব 15,000 টকা, ইয়াত আপুনি চাব পাৰিব বেনিফিটছ দি আছে। ইয়াৰ পাছত আপুনি চাব পাৰিব, ইয়াত আছে ডকুমেণ্টছ, আপোনাক ইয়াৰ বাবে কি কি ডকুমেণ্টছ আপলোড কৰিব লাগিব ইয়াত দি আছে, ইয়াত আপুনি চাব পাৰিব। মাৰ্কশ্বীট অফ দ্য প্ৰিভিয়াছ একাডেমিক ইয়াৰ, আপোনাৰ যিখন মাৰ্কশ্বীট আছে সেই মাৰ্কশ্বীটখন আপোনাক দিব লাগিব। ইয়াৰ পাছত আপুনি চাব পাৰিব, ইয়াত 2 নম্বৰত দিয়া আছে এক গভৰ্ণমেণ্ট ইছু আইডেণ্টি প্ৰুফ আধাৰ কাৰ্ড, আপোনাৰ আধাৰ কাৰ্ডখন দিব লাগিব। ইয়াৰ পাছত আপুনি চাব পাৰিব, ইয়াত আছে কাৰেণ্ট ইয়াৰ এডমিশ্যন প্ৰুফ, এডমিশ্যন লেটাৰ, আপুনি ইয়াত 3টাৰ পৰা 3খন ডকুমেণ্টছ দি আছে, 3খনৰ ভিতৰত আপোনাৰ যিখনো এখন ডকুমেণ্টছ আপোনাক দিব লাগিব। ইয়াত আপুনি চাব পাৰিব, এডমিশ্যন লেটাৰ আছে, ইনষ্টিটিউচন আইডেণ্টি কাৰ্ড আছে, বনাফিড চাৰ্টিফিকেট আছে, 3খনৰ ভিতৰত আপোনাৰ যিকোনো এখন দিব লাগিব। ইয়াৰ পাছত আপুনি চাব পাৰিব, ইয়াত 4 নম্বৰত দিয়া আছে, ইয়াত আপুনি চাব পাৰিব ফিজ ৰিচিপ্ট ফৰ একাডেমিক ইয়াৰ 2022-23, আপোনাৰ 2022-23 বৰ্ষৰ ভিতৰত আপোনাৰ ফিজ ৰিচিপ্ট যিখন আছে সেইখন আপোনাক দিব লাগিব। ইয়াৰ পাছত আপুনি চাব পাৰিব, 5 নম্বৰত দিয়া আছে বেংক একাউণ্ট ডিটেইলছ অফ এপ্লিকেণ্ট অৰ পেৰেণ্টছ লিখা আছে, আপোনাৰ বা আপোনাৰ ফেমিলিৰ যিকোনো এজন ব্যক্তিৰ বেংক একাউণ্ট ডিটেইলছ দিলে হ'ব। ইয়াৰ পাছত আপুনি চাব পাৰিব, ইয়াত লিখা আছে ইনকাম প্ৰুফ, ইয়াত আপুনি চাব পাৰিব ফৰ্ম 16A, ইনকাম চাৰ্টিফিকেট ফ্ৰম গভৰ্ণমেণ্ট অথৰিটি, চেলাৰী শ্লিপ ETC, আপোনাৰ গভৰ্ণমেণ্ট ইনকাম চাৰ্টিফিকেট দিলে হ'ব বা চেলাৰী শ্লিপ দিলে হ'ব, যিকোনো দুখনৰ পৰা যিকোনো এখন দিলে হ'ব। ইয়াৰ পাছত আপুনি চাব পাৰিব, ফটোগ্ৰাফ অফ দ্য এপ্লিকেণ্ট লিখা আছে, আপোনাৰ এখন ফটো লাগিব। ইয়াৰ পাছত আপোনালোকে কেনেকৈ এপ্লাই কৰিব মই ইয়াত দেখুৱাই দিম। ইয়াত আপুনি চাব পাৰিব এপ্লাই নাও লিখা আছে, আপুনি ওপৰত আহিব, ওপৰত অহাৰ পাছত আপুনি চাব পাৰিব, ইয়াত আছে এপ্লাই নাও, আপুনি এপ্লাই নাওত ক্লিক কৰিব। এপ্লাই নাওত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব, আপুনি ইয়াত চাব পাৰিব, ইয়াত আছে ৰেজিষ্টাৰ, আপুনি ৰেজিষ্টাৰত ক্লিক কৰিব। ৰেজিষ্টাৰত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব, ৱেইট কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব, আপোনাক প্ৰথম ৰেজিষ্টাৰ কৰিব লাগিব, প্ৰথম আপুনি আইডি পাছৱৰ্ড ক্ৰিয়েট কৰিব লাগিব। ইয়াত আপুনি চাব পাৰিব, ইয়াত আছে ষ্টুডেণ্ট ফাৰ্ষ্ট নাম, আপোনাৰ প্ৰথম নামটো ইয়াত আপুনি এণ্টাৰ কৰিব। ইয়াৰ পাছত আপুনি চাব পাৰিব ষ্টুডেণ্ট লাষ্ট নাম, ইয়াত আপুনি আপোনাৰ লাষ্ট নামটো এণ্টাৰ কৰিব। ইয়াৰ পাছত আপুনি এটা মোবাইল নম্বৰ দিব, ইয়াত আপুনি চাব পাৰিব মোবাইল নম্বৰ লিখা আছে, ইয়াত আপুনি মোবাইল নম্বৰ এটা এণ্টাৰ কৰিব। ইয়াৰ পাছত আপুনি চাব পাৰিব, ইয়াত আছে ভেলিড ইমেইল আইডি, আপুনি এটা ভেলিড ইমেইল আইডি ইয়াত আপুনি এণ্টাৰ কৰিব। তাৰ পাছত আপুনি চাব পাৰিব, ইয়াত লিখা আছে পাছৱৰ্ড আৰু লিখা আছে কনফাৰ্ম পাছৱৰ্ড, আপুনি স্পেচিয়েল কাৰেক্টাৰত 8টা অক্ষৰৰ ভিতৰত আপুনি এটা পাছৱৰ্ড বনাই ল'ব। ইয়াৰ পাছত আপুনি কনফাৰ্ম পাছৱৰ্ড ইয়াত আপুনি এণ্টাৰ কৰিব। ইয়াৰ পাছত আপুনি চাব পাৰিব, ইয়াত ডেমো দিয়া আছে, যদি আপুনি পাছৱৰ্ড ৰখাত আপোনাক কিবা অসুবিধা হয় তেনেহ'লে আপুনি ইয়াত ডেমো পঢ়ি চাই আপুনি পাছৱৰ্ডটো ছেট কৰিব পাৰিব। ইয়াৰ পাছত আপুনি চাব পাৰিব, ইয়াত লিখা আছে ৰেজিষ্টাৰ, আপুনি ৰেজিষ্টাৰত ক্লিক কৰি দিব। ৰেজিষ্টাৰত ক্লিক কৰাৰ পাছত আপোনাৰ মোবাইল নম্বৰ যিটো সেইটো হ'ব আপোনাৰ ইউজাৰ নেম, আৰু আপোনাৰ পাছৱৰ্ড যিটো আপুনি ৰাখিছিল সেই পাছৱৰ্ডটো হ'ল আপোনাৰ পাছৱৰ্ড, ইউজাৰ নেম আৰু পাছৱৰ্ড আপুনি পাই যাব। আৰু ইয়াৰ পাছত আপোনালোকে এছ বি আই আশা স্কলাৰশ্বিপ এপ্লাই কৰিব পাৰিব। সব বন্ধুবান্ধৱীসকল, আজিৰ এইটো ভিডিঅ' বেছি দীঘল হৈ গৈছে, সেইকাৰণে মই ইয়াত এৰি দিছোঁ। আৰু নেক্সট ভিডিঅ'ত মই আপোনালোকক দেখুৱাই দিম যে এছ বি আই আশা স্কলাৰশ্বিপ আপোনালোকে কেনেকৈ এপ্লাই কৰিব পাৰিব। আৰু যদি আপোনালোকৰ এছ বি আই আশা স্কলাৰশ্বিপৰ বাবে ভিডিঅ' লাগে তেনেহ'লে আপুনি নিশ্চয় মোক কমেণ্টত জনাই দিব কেনেকৈ আপোনালোকে এপ্লাই কৰিব, মই সম্পূৰ্ণ ভিডিঅ'ত দেখুৱাই দিম। সব বন্ধুবান্ধৱীসকল, আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল। আৰু যদি ভিডিঅ' লাগে তেনেহ'লে আপুনি নিশ্চয় মোক কমেণ্টত জনাই দিব, আৰু যদি কিবা অসুবিধা হয় তেনেহ'লে আপুনি নিশ্চয় মোক কমেণ্টত জনাই দিব। সব বন্ধুবান্ধৱীসকল, আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল।